Hello everyone, welcome to Assamese classroom and myself Ankur. So today in this video we will discuss about the question and answer of the chapter the hack driver, chapter number 8. To আজি আমি এই ভিডিওত তোমালোকৰ সাপ্লিমেন্টাৰী ৰিডাৰখনৰ যেটো the hack driver বুলি chapter আছিল, chapter number 8 হেতু আমি question answer বিলাক যিবিলাক আছিল সেইবিলাক আজি ডিসকাস কৰিম। তো ৰাইটাৰ কোন হয় সিনক্লেয়াৰ লিউইছ। তো ইয়াৰ আগৰ দুটা ভিডিওত তোমালোকৰ সেই চেপ্টাৰটোৰ এটা মই অসমীয়াতে এক্সপ্লেনেশ্যন দিব ট্ৰাই কৰিছিলোঁ। তো তোমালোকৰ সহায়ক হ'ব বুলি ভাবিছোঁ, তোমালোকৰ হেল্প হ'ব বুলি ভাবিছোঁ। গতিকে তোমালোকে যদিহে সেই ভিডিঅ'কেইটা চোৱা নাই এবাৰ চাই ল'বা। এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে লিংক দিয়া আছে, গতিকে চাই ল'বা। তো আমি কুৱেশ্যন আনচাৰবিলাক ডিছকাছ কৰোঁ। তো কুৱেশ্যন 1, তো ফাৰ্ষ্টতে মই তোমালোকৰ ৰিড এণ্ড ফাইণ্ড আউট বুলি যিখিনি কুৱেশ্যন দিছিলে সেইখিনি কৈ দিছোঁ। তাৰপিছত থিংকিং এবাউট ইট, দেন টক এবাউট ইট। তো লেটছ ষ্টাৰ্ট। Question number 1. Why is the lawyer sent to New Million? What does the first thing about the place? তো কিয় সেই লয়াৰজনক নিউ লয়াৰজন যিজন গ্ৰেজুৱেট কৰি অনাৰ্ছৰ সৈতে গ্ৰেজুৱেশ্যন কৰি তেওঁ ক্লাৰ্ক হিচাপে আছিলে লয়াৰ অফিচত, তেওঁ কিয় নিউ মিলিয়নলৈ পঠিওৱা হৈছিলে আৰু তেওঁৰ প্ৰথম কি হোৱাট ডজ হি ফাৰ্ষ্ট থিংক এবাউট দ্য প্লেচ, সেই প্লেচখনৰ বিষয়ে কি ভাবিছিলে তেওঁ। তো মই সেইটো তোমালোকৰ দ্য লয়াৰ ৱাজ চেণ্ট টু নিউ মিলিয়ন টু চাৰ্ভ চামন্স অন অলিভাৰ লুটকিন্স। তো সেইটো মই আচলতে নাচালোঁ, তোমালোকৰ সেইটো প্ৰেজেণ্ট টেন্সত আছিলে চেণ্টেন্সটো। তো তোমালোকে সেইটো ৱাজটো ইউজ কৰি ল'বা। দ্য লয়াৰ ইজ চেণ্ট টু নিউ মিলিয়ন টু চাৰ্ভ চামন্স অন অলিভাৰ লুটকিন্স। হু ইজ কৰি ল'বা এইটো, হু ইজ নিডেড এজ এ উইটনেছ ইন এ ল কেছ। তাৰপিছত নেক্সটটোত চোৱা তোমালোকে এইটো কি আছে, লয়াৰজনক নিউ মিলিয়নলৈ কিয় পঠিওৱা হৈছিলে যে অলিভাৰ লুটকিন্স নামৰ যিজন লোক আছিলে তেওঁক এটা ল কেছ এটাত সাক্ষী হিচাপে প্ৰয়োজন হৈছিলে, তেওঁৰ কাৰণে চমন দিবৰ কাৰণে গৈছিলে। তো তাৰপাছতো চোৱা হি হেড এক্সপেক্টেড আছে যে সেইটো তোমালোকে হি এক্সপেক্টছ কৰি ল'বা, মানে সেইটো প্ৰেজেণ্ট টেন্সত আছিলে, মই নাচালোঁ আচলতে। হি এক্সপেক্টছ নিউ দ্য প্লেচ আছে সেইটো নিউ মিলিয়নৰ আগত এটা প্লেচ বুলি লিখি ল'বা। হি এক্সপেক্টছ দ্য প্লেচ টু বি এ চুইট এণ্ড চিম্পল কাউণ্ট্ৰি চাইড ভিলেজ, এখন ভাল আৰু সাধাৰণ গাঁৱলীয়া ঠাই বুলি ভাবিছিলে। সেইটো হ'ল। নেক্সটটো চোৱা, হু বিফ্ৰেণ্ডছ হিম, হুৱেৰ ডজ হি টেক হিম। আনচাৰটো আমি চাওঁ। তো কোনে তেওঁৰ লগত বন্ধুত্ব সম্পৰ্ক স্থাপন কৰিছিলে আৰু হুৱেৰ ডজ হি টেক হিম, ক'ৰ পৰা তেওঁক লৈ গৈছিলে। তো দ্য লয়াৰ ৱাজ বিফ্ৰেণ্ডেড বাই এ ডেলিভাৰী মেন হু ইণ্ট্ৰডিউচড হিমছেল্ফ এজ এ বিল। তো কোনে তেওঁৰ লগত বন্ধুত্ব স্থাপন কৰিছিলে, এজন ডেলিভাৰী বয়ে বা ডেলিভাৰী মেন, যিজনে বস্তু অনা নিয়া কৰে, যোনজন এজন হেক ড্ৰাইভাৰ আছিলে। তো তেওঁ নিজকে কি বুলি ইণ্ট্ৰডিউচ কৰিছিলে যে হু ইণ্ট্ৰডিউচড হিমছেল্ফ এজ বিল বুলি নামটো তেওঁ কি বুলি কৈছিলে, বিল। হি ট'ল্ড হিম ফ্ৰেণ্ডলি ডেট হি নিউ লুটকিন্স এণ্ড উড হেল্প দ্য লয়াৰ ইন ফাইণ্ডিং হিম। আৰু তেওঁ লয়াৰজনক কৈছিলে যে কি তেওঁ লুটকিন্সক চিনি পায়, আৰু আমি গম পালোঁ চেপ্টাৰটো পঢ়োঁতে আমি গম পাইছোঁ যে তেওঁ নিজেই লুটকিন্স আছিলে। তো ডেট হি নিউ লুটকিন্স এণ্ড উড হেল্প দ্য লয়াৰ ইন ফাইণ্ডিং হিম। তো গতিকে তেওঁ যিহেতু লুটকিন্সক চিনি পায়, তেওঁ সহায় কৰিব পাৰিব লুটকিন্সক বিচাৰি উলিওৱাত। কাক সহায় কৰিব পাৰিব, সেই অথৰজন বা লয়াৰজনক। হি টুক হিম টু অল দ্য প্লেচেছ ৱেৰ লুটকিন্স ৱাজ চিন অৰ ৱাজ ন'ন টু হেং আউট। আৰু য'ত লুটকিন্স যায় বা য'ত যায় বুলি তেওঁ জানে, সেই সকলো ঠাইলৈ তেওঁলোকে গৈছিলে লুটকিন্সক বিচাৰি। হি টুক দ্য লয়াৰ টু ফিডছ শ্বপ, ক'লৈ নিছিলে, ফিডছ নামৰ দোকানীজনৰ দোকানখনলৈ নিছিলে। হুৱেৰ লুটকিন্স প্লেড এ লট অফ পকাৰ, য'ত লুটকিন্সে কাৰ্ড খেলে। দেন টু গুষ্টাভছ বাৰ্বাৰ শ্বপ, তাৰপিছত কোন হৈছিলে, গুষ্টাফৰ বাৰ্বাৰ যিখন চেলুন আছিলে তালৈ নিছিলে। দেন গ্ৰেজ বাৰ্বাৰ শ্বপ, তাৰপিছত গ্ৰে নামৰ ব্যক্তিজনৰ চেলুনলৈ নিছিলে। টু দ্য পুল ৰুমলৈ নিছিলে। এণ্ড ছেভাৰেল আদাৰ প্লেচেছ আৰু ক'লৈ নিছিলে, বিভিন্ন ধৰণৰ ঠাইলৈ নিছিলে। বিফ'ৰ ফাইনেলি টেকিং হিম টু অলিভাৰ্ছ মাদাৰ্ছ ফাৰ্ম, যে ফাইনেলি ক'লৈ লৈ গৈছিলে, অলিভাৰ লুটকিন্সৰ মাকৰ যিখন ফাৰ্ম আছিলে তালৈ লৈ গৈছিলে একেবাৰে শেষত। তো আনচাৰটো মই আকৌ এবাৰ পঢ়ি দিছোঁ। The lawyer was befriended by a delivery man who introduced himself as Bill. He told him friendly that he knew Lutkins and would help the lawyer in finding him. He took him to all the places where Lutkins was seen or was known to hang out. He took the lawyer to Fritz's shop, where Lutkins played a lot of poker, then to Gustav's barber shop and Gray's barber shop, to the pool room and several other places before finally taking him to Oliver's mother's farm. So, whole keto. Next to Sami, question number 3. Why does he say about Lutkins? লুটকিন্সৰ বিষয়ে কি কৈছিলে, বিলে কি কৈছিলে সেইটো সুধিছে, মানে হেক ড্ৰাইভাৰজনে। তো আনচাৰটো চাওঁ আমি। বিল ট'ল্ড দ্য লয়াৰ ডেট লুটকিন্স ৱাজ এ হাৰ্ড ফেল' টু কেটছ। বিলে লয়াৰজনক কি বুলি কৈছে যে লুটকিন্সক পটককৈ ধৰিব পৰা বা বিচাৰি পোৱা নাযায়। হি অ'ড মানি টু মেনি পিপুল, বহুত মানুহক পইচা দিব আছে, ইনক্লুডিং বিল, আৰু বিলক তেওঁ নিজকো দিব আছে। এণ্ড হেড নেভাৰ ইভেন
পেইড এনিবডি এ চেণ্ট আৰু কাকো এক পইচাও তেওঁ ঘূৰাই নিদিয়ে হি অলছ' ছেইড ডেট অলিভাৰ ৱাজ ফণ্ড অফ প্লেয়িং পকাৰ এণ্ড ৱাজ গুড এট ডিচিভিং পিপুল আৰু তেওঁ এইটো কথা কৈছিলে যে অলিভাৰে কি খেলি ভাল পায় কাৰ্ড খেলি ভাল পায় এণ্ড ৱাজ গুড এট ডিচিভিং পিপুল আৰু মানুহক ঠগি বা প্ৰবঞ্চনা কৰাৰ ক্ষেত্ৰত তেওঁ খুব ভাল আছিলে বা পাৰ্গত আছিলে হ'ল মই আনচাৰটো আকৌ পঢ়ি দিছোঁ বিল told the lawyer that Lutkins was a hard fellow to catch. He owed money to many people, including Bill, and had never even paid anybody a cent. He also said that Oliver was fond of playing poker and was good at deceiving people. তো সেইটো হ'ল আমি নেক্সটটো চাওঁ কুৱেশ্যন নম্বৰ 4 What more does Bill say about Lutkins and his family? বিলে মানে যিজন হেক ড্ৰাইভাৰ আছিলে তেওঁ লুটকিন্স আৰু তেওঁৰ ফেমিলিটোৰ বিষয়ে কি কৈছিলে আমি আনচাৰটো চাওঁ বিল told the lawyer that he knew Lutkins' mother. বিলে কৈছিলে যে কি তেওঁ লুটকিন্সৰ মাকক চিনি পায় he said that she herself was a terror আৰু তেওঁ কৈছে তেওঁ এগৰাকী একদম খুব ভয়ানক মানুহ হয় giving the description of Lutkins' mother's appearance আৰু মাকৰ যিটো এপিয়াৰেঞ্চ আছিলে লুটকিন্সৰ মাকৰ যিটো এপিয়াৰেঞ্চ আছিলে সেইটোৰ বৰ্ণনা দি কি কৈছিলে বিল নেৰেটেড বিলে কি বৰ্ণনা কৰিছিলে এন ইনচিডেণ্ট when he took a trunk to her once and she almost took him his skin off because he did not treat it like a box of eggs আৰু এটা ঘটনাৰ কথা বৰ্ণনা কৰিছিলে যেতিয়া বিলে এটা ট্ৰাংক লৈ গৈছিলে সেই মানুহগৰাকীৰ ঘৰলৈ কঢ়িয়াই আনিছিলে আৰু সেইটো কণীৰ বাকচৰ নিচিনাকৈ আলফুলে নিয়াৰ কাৰণে তেওঁক একদম ছাল এৰুৱাই মাৰিব যেন এনেকুৱা কৰিছিলে এনেকুৱা বিহেভ কৰিছিলে হি অলছ' ছেইড ডেট শ্বি ৱাজ এবাউট 9 feet tall and 4 feet thick তেওঁ কিমান ওখ 9 ফুট ওখ আৰু শকত মানে 4 ফুটমান হ'ব আৰু বহলটো তেনেকৈ মানে শকতটো কথা কৈছে শ্বি ৱাজ ভেৰি কুইক তেওঁ খুব কুইক আছিলে লাইক এ কেট বুলি লিখি ল'ব পাৰা তোমালোকে শ্বি ৱাজ ভেৰি কুইক এণ্ড কুড টক এ লট তেওঁ বহুত কুইক আছিলে আৰু বহুত কথা পাতিব পাৰে হি ছেইড ডেট অলিভাৰ মাষ্ট হেভ হাৰ্ড ডেট somebody was chasing him and consequently would have gone into hiding at his mother's place তো যেতিয়া কোনোবাই তেওঁক পিছা কৰি আহে অলিভাৰক পিছা কৰি আহে তেওঁ তেতিয়া এইটো কথা খুব মতে কোনে শুনিছিলে যে যিজন হেক ড্ৰাইভাৰ যিজন পাইছিলোঁ আমি তেওঁ সেইটো ভাবিছিলে যে কি শুনিছিলে হয়তো নিশ্চয় শুনিছিলে বুলি ভাবিছিলে যে কোনোবাই যেতিয়া তেওঁক পিছা কৰে তেওঁ সেই মাকৰ ঠাইডোখৰত লুকাইছিলেগৈ তো আনচাৰটো মই আকৌ কৈ দিছোঁ বিল told the lawyer that he knew Lutkins' mother. He said that he herself was a terror. Giving the description of Lutkins' mother's appearance, Bill narrated an incident when he took a trunk to her once and she almost took his skin off because he did not treat it like a box of eggs. He also said that she was about 9 feet tall and 4 feet thick. She was very quick and could talk a lot. He said that Oliver must have heard that somebody was chasing him and consequently would have gone into hiding at his mother's place. তো সেইটো হ'ল বুজি পালা চাগে হয়তো তো নেক্সট আছে কুৱেশ্যন নম্বৰ 5 ডজ দ্য নেৰেটৰ চাৰ্ভ দ্য চামন্স ডেট ডে সেইদিনাখনি চামনটো দিবলৈ সক্ষম হৈছিলে নাই আমাক সুধিছে তো আমি জানো তেওঁ নহ'লে অলিভাৰ লুটকিন্সক বিচাৰি নাপালে তো আনচাৰটো আমি তেনেকৈ দিছোঁ ন' দ্য নেৰেটৰ ডিড নট চাৰ্ভ দ্য চামন্স ডেট ডে নেৰেটৰজনে বা অথৰজনে বা লয়াৰজনে সেইদিনা চামনটো দিব নোৱাৰিছিলে হ'ল নেক্সট কুৱেশ্যন নম্বৰ 6 হু ইজ লুটকিন্স কোন আছিলে আমি চেপ্টাৰটো গম পাইছিলে তো আনচাৰটো চাই লওঁ আমি দ্য হেক ড্ৰাইভাৰ হিমছেল্ফ ৱাজ অলিভাৰ লুটকিন্স মই খুব সৰুকৈ লিখি দিছোঁ তোমালোকে যদি লেণ্ডিকৈ লিখি দিব লগা হয় কমেণ্ট কৰিবা দেন মই কৈ দিম দ্য হেক ড্ৰাইভাৰ হিমছেল্ফ ৱাজ অলিভাৰ লুটকিন্স তেওঁ কোন আছিলে নিজেই অলিভাৰ লুটকিন্স আছিলে বাট ডেট দ্য অথৰ ৱাজ আনএবল টু ৰিকগনাইজ হিম কিন্তু সেইদিনাখনি অথৰে তেওঁক চিনি পাবলৈ অসমৰ্থ হৈছিলে হ'ল দেন আমাৰ তোমালোকৰ যিবিলাক থিংক এবাউট ইট বুলি আছে সেইকেইটা চোৱা Question number 1. When the lawyer reached New Billion, did Bill know that he was looking for Lutkins? When do you think Bill came up with his plan for fooling the lawyer? To say when the lawyer reached New Million, যেতিয়া New Millionত লয়াৰজন পাইছিলেগৈ did Bill know that he was looking for Lutkins? বিলে এইটো কথা গম পাইছিলে যে তেওঁ লুটকিন্সক বিচাৰি আছিলে নেকি when do you think Bill came up with his plan for fooling the lawyer? তুমি কি ভাবা যে বিলে আগৰ পৰা কিবা প্লেন বনাই আছিলে নেকি সেই লয়াৰজনক ঠগিবৰ কাৰণে কুৱেশ্যনটো আনচাৰটো আমি চাই লওঁ Oliver Lutkins himself made the plan to লিখি ল'বা হা মোৰ লিখিব টাইপ কৰিব থাকি গ'ল Oliver Lutkins himself made the plan to befool the lawyer when he came to know from the letter that the lawyer was looking for a man named Oliver Lutkins যে আগতে যিহেতু চিঠিবিলাক পাই আছিলে গতিকে আৰু সেইজনৰ পৰা যিজন লয়াৰজন আহিলে তেওঁ গম পাইছিলে যে কি অলিভাৰ লুটকিন্সক তেওঁ বিচাৰি আছে Oliver knew that he was needed
এজ এ উইটনেছ ইন এ ল' কেছ অলিভাৰ এইটো কথাও গম পাইছে চিঠিবিলাকৰ পৰা যে তেওঁক এটা কেছত আইনৰ কেছ এটাত তেওঁক সাক্ষী হিচাপে প্ৰয়োজন হৈছিলে চ' উই কেন চে ডেট গতিকে আমি ক'ব পাৰোঁ যে পাৰহেপছ ৰাডাৰ দেন ইউজিং হিজ প্ৰেজেঞ্চ অফ মাইণ্ড যে তেওঁৰ প্ৰেজেঞ্চ অফ মাইণ্ড যিটো প্ৰত্যুৎপন্নমতিতা সেইটো ব্যৱহাৰ কৰাৰ পৰিৱৰ্তে লুটকিন্স ৱাজ অলৰেডি প্ৰিপেয়াৰ্ড ফৰ ছাচ এ চিটুৱেশ্যন লুটকিন্স অলৰেডি তেনেকুৱা এটা চিটুৱেশ্যনৰ বাবে মানে কি হৈ আছিলে প্ৰিপেয়াৰ্ড হৈ আছিলে সাজু হৈ আছিলে তো মই আকৌ এবাৰ কৈ দিছোঁ সেইটো Oliver Lutkins himself made a plan to befool the lawyer when he came to know from the letter that the তোমালোকে সেইটো ফ্ৰম দ্য লেটাৰ নহয় আচলতে এইটো LATER লেটাৰ মই পাছৰজন হ'ব তো মই সেইটো টাইপটো কৰাটো ভুল হৈ গ'ল টু ন' ফ্ৰম দ্য লেটাৰ LATER কৰি ল'বা হা মানে পাছৰজন মানে হেৰি লয়াৰজন Oliver knew that he was needed as a witness in a case, so we can say that perhaps rather than using his presence of mind, Lutkins was already prepared for such a situation. Hol? Next to Sweat Okoman Dihol is at one more. Lutkins openly takes the lawyer all over the village. Lutkins openly village cannot Herrick a lawyer's on a cloy puzzle. How is it that no one lets out the street? Check Kuno the street to tell Coinid Lekoharu. Kyokoinid. Hint notice the clerk. The hack driver asks the lawyer to keep outside behind him when they go into fields. তো এইটো আমাক হিণ্টছ এটা দিছে যে কি আমি এইটো গম পাইছিলোঁ যে তেওঁ যেতিয়া বিভিন্ন ধৰণৰ ঠাইলৈ গৈছিলে দুয়োজন সদায় আগত হেৰি গৈছিলে হেক ড্ৰাইভাৰজন গৈছিলে আৰু এওঁক পাছত থাকিব গৈছিলে আঁতৰি থাকিব গৈছিলে কেন ইউ ফাইণ্ড আদাৰ ছাচ ছাবটল ৱেজ ইন হুইচ লুটকিন্স মেনিপুলেটছ দ্য ট'ৰ তো কেনেকৈ মেনিপুলেটছ কৰিছিলে ট'ৰটো সেইটো সুধিব বিচাৰিছে তুমি কেনেকৈ ভাবা যে মানুহবিলাকে একো ৰিয়েক্ট নকৰাটো কেনেকুৱা হ'ব পাৰে আনচাৰটো চোৱা দ্য হেক ড্ৰাইভাৰ হিমছেল্ফ ৱাজ লুটকিন্স তো আমি গম পালোঁ যে হেক ড্ৰাইভাৰজন নিজেই লুটকিন্স হু ট্ৰাইড টু বিফুল দ্য লয়াৰ যোনে লয়াৰজনক মূৰ্খ সজাব বিচাৰিছিলে এভৰিৱেৰ লুটকিন্স এণ্টাৰ্ড ফাৰ্ষ্ট ৱাইল দে ৱেৰ চাৰ্চিং ফৰ লুটকিন্স তো লুটকিন্সক যেতিয়া তেওঁলোকে বিচাৰি ফুৰিছিলে সকলো ঠাইতে ফাৰ্ষ্টতে কোন এণ্ট্ৰি কৰিছিলে কোন সোমাই গৈছিলে লুটকিন্স মানে হেক ড্ৰাইভাৰজন হি প্ৰিভেণ্টেড দ্য লয়াৰ ফ্ৰম ডাইৰেক্টলি টকিং উইথ দ্য পিপুল এট এভৰি প্লেচেছ হুৱেৰ হি টুক দ্য লয়াৰ তো লয়াৰজনক যলৈ লৈ গৈছিলে যিকেইখন ঠাইলৈ লৈ গৈছিলে তাত সেইজনক মানুহৰ লগত কথা পতাৰ পৰা বাধা দি থৈছিলে মৰমেৰে বা বুদ্ধিৰে বাধা দি থৈছিলে ইন দিছ মেনাৰ হি উড টেক দেম ইন টু হিজ কনফিডেঞ্চ আৰু তেনেকৈ তেওঁলোকৰ মাজত এটা কনফিডেঞ্চ আনিছিলে কোনে আনিছিলে হেক ড্ৰাইভাৰজনে দিছ ইজ প্ৰবেবলি দ্য ৰিজন হোৱাই ন' ওৱান লেট আউট দ্য ষ্ট্ৰীট গতিকে সেইটো কাৰণে কোনেও ৰাস্তাটোত কথাটো কৈ নিদিলে আফটাৰ দে ডিড নট ফাইণ্ড লুটকিন্স এট ফ্ৰিজৰ শ্বপখনত বিচাৰি ফ্ৰিজ শ্বপ লিখি ল'বা হা ফ্ৰিজৰ যিখন দোকান আছিলে তাত যেতিয়া বিচাৰি নাপালে দে ৱেণ্ট টু গুষ্টাফছ বাৰ্বাৰ শ্বপ গুষ্টাফৰ চেলুনলৈ গ'ল হুৱেৰ এগেইন হি ৱেণ্ট ইন ফাৰ্ষ্ট য'ত আকৌ সেই হেক ড্ৰাইভাৰজন আগতীয়াকৈ গৈছিলে এণ্ড দ্য লয়াৰ লিংগাৰ্ড এট দ্য ড'ৰ লয়াৰজন ক'ত আছিলে দৰ্জাখনৰ তাতে ৰৈ আছিলে বিফ'ৰ গ'য়িং টু লুটকিন্স মাদাৰ হাউচ লুটকিন্সৰ মাকৰ ওচৰলৈ যোৱাৰ আগতে হি গেভ এ টেৰিবল ডেছক্ৰিপশ্যন অফ লুটকিন্স মাদাৰ্ছ এপিয়াৰেঞ্চ লুটকিন্সৰ মাকৰ যিটো এপিয়াৰেঞ্চ আছিলে তাৰ এটা বৰ ভয়ানক ডেছক্ৰিপশ্যন দিছিলে এগেইন লুটকিন্স ৱাজ ওৱান হু ৱেণ্ট আপ টু হাৰ ফাৰ্ষ্ট তো তেওঁ মাকৰ লগত কথা পাতিবলৈ লুটকিন্সে আগতেই গৈছিলে দ্য লয়াৰ ৱাজ অনলি ষ্টেণ্ডিং বেক এণ্ড লিচেনিং লয়াৰজন পাছত ৰৈ আছিলে আৰু শুনি আছিলে কি কৈছে হি ট'ল্ড হাৰ এভৰিথিং এবাউট দ্য লয়াৰ এণ্ড হোৱাই হি হেড কাম তো তেওঁ সেই মানুহগৰাকীক লয়াৰজন কিয় আহিছিলে সেইবিলাক কথা কৈ দিছিলে হুইচ ৱাজ এ ছাফিচিয়েণ্ট হিণ্ট ফৰ হাৰ টু আণ্ডাৰষ্টেণ্ড হোৱাট ৰিয়েলি গয়িং অন আৰু সেইটো এটা মানে ছাফিচিয়েণ্ট হিণ্ট আছিলে যে কি হৈ আছে সেইটো বুজি পাবৰ কাৰণে কাৰ বাবে সেই মহিলাগৰাকীৰ কাৰণে ইট শ্বুড অলছ' বি নোটেড এইটোও নোট কৰিবলগীয়া এইটোও মনত ৰাখিবলগীয়া কথা যে ডেট এট দ্য ষ্টেচন হি আস্ক দ্য লয়াৰ ইফ হি ৱাজ ইন এ হাৰি টু ফাইণ্ড লুটকিন্সে কি সুধিছিলে যে আপোনাৰ খুব লৰালৰি হৈছে নেকি লুটকিন্সক বিচাৰিবলৈ এনেকৈ বুলি সুধিছিলেতো আমি পাইছিলোঁ চেপ্টাৰটোত দ্য লয়াৰ ট'ল্ড হিম লয়াৰজনে তেতিয়া কৈছিল যে কি ডেট হি হেড টু কেচ দ্য আফটাৰনুন ট্ৰেইন বেক টু দ্য চিটি যে আবেলিৰ যিখন ট্ৰেইন নগৰলৈ ঘূৰি যায় সেইখন তেওঁ ধৰিব লাগিব দিছ পাৰহেপছ হেল্পড হিম টু প্ৰিপেয়াৰ হিজ প্লেন টু টেক দ্য লয়াৰ এৰাউণ্ড দ্য টাউন টিল ইট ৱাজ টাইম ফৰ হিম টু কেচ দ্য ট্ৰেইন বেক টু দ্য চিটি আৰু সেই কথা কোৱাটোৰ পৰা কি প্ৰিপেয়াৰ কৰিব পাৰিছিলে যে যেতিয়া ট্ৰেইনখন যাবৰ সময় হয় তেতিয়ালৈকে সেইজনক লয়াৰজনক বিভিন্ন ঠাইত ঘূৰাই ফুৰাব পাৰিব ইন দিছ ৱে হি অলৱেজ কেপ্ট এ হেড অফ দ্য লয়াৰ এণ্ড মেনেজ টু মেনিপুলেট দ্য এণ্টায়াৰ ট'ৰ তো তেনেকৈ সদায় লয়াৰজনৰ আগত আছিলে আগতীয়াকৈ গৈছিলে সকলো ঠাইলৈকে আৰু গোটেই ট'ৰটো মেনিপুলেট কৰিছিলে আনচাৰটো মই আকৌ পঢ়ি দিছোঁ দ্য হেক ড্ৰাইভাৰ হিমছেল্ফ ৱাজ লুটকিন্স হু ট্ৰাইড টু বিফুল দ্য লয়াৰ এভৰিৱেৰ লুটকিন্স এণ্টাৰ্ড ফাৰ্ষ্ট ৱাইল দে ৱেৰ চাৰ্চিং ফৰ লুটকিন্স হি প্ৰিভেণ্টেড দ্য লয়াৰ ফ্ৰম ডাইৰেক্টলি টকিং টু দ্য পিপুল এট এভৰি প্লেচেছ হুৱে হি টুক দ্য লয়াৰ ইন দিছ মেনাৰ হি উড টেক দেম ইন টু হিজ কনফিডেঞ্চ দিছ ইজ প্ৰবেবলি দ্য ৰিজন হোৱাই ন' ওৱান লেট আউট দ্য ষ্ট্ৰীট আফটাৰ দে ডিড নট ফাইণ্ড লুটকিন্স এট ফ্ৰিজ শ্বপ
They went to Gustav's barber shop, where again he went in first, and the lawyer lingered at the door. Before going to Lutkin's mother's house, he gave a terrible description of Lutkin's mother's appearance. Again, Lutkins was the one who went up to her first. The lawyer was only standing back and listening. He told her everything about the lawyer and why he had come, which was a sufficient hint for her to understand what was really going on. What was really going on. It should also be noted that at the station, he had asked the lawyer if he was in a hurry to find Lutkins. The lawyer told him that he had to catch the afternoon train back to city. This perhaps helped him to prepare his plan to take the lawyer around the town till it was time for him to catch the train back to the city. In this way, he always kept ahead of the lawyer and managed to manipulate the entire tour. Hold. Next to Swami, question number 3. Why do you think Lutkin's neighbor were anxious to meet the lawyer? তুমি কিয় ভাবা যে লুটকিন্সৰ নেইবাৰবিলাকে ওচৰ চুবুৰীয়াবিলাকে কিয় লয়াৰজনক লগ পাবলৈ খুব ইচ্ছুক হৈ আছিলে? আমি আনচাৰটো চাওঁ। লুটকিন্স টুক দ্য লয়াৰ অল এক্ৰছ নিউ মিলিয়ন ইন চাৰ্চ অফ লুটকিন্স হিমছেল্ফ। লুটকিন্সে নিজকে বিচাৰিবলৈকে গোটেই নিউ মিলিয়নখনক কাক ঘূৰাইছিলে? লয়াৰজনক ঘূৰাইছিলে। হি ৱাজ ছাকচিডেড ইন বিফুলিং দ্য লয়াৰ, আৰু লয়াৰজনক মূৰ্খ সজাবলৈ তেওঁ সফল হৈছিলে। ডিউৰিং দিছ প্ৰচেছ অফ ডিচেপশ্যন অলমষ্ট অল দ্য পিপুল ইন দ্য টাউন গট টু চি দ্য লয়াৰ এণ্ড হাউ হি ৱাজ বিফুল্ড। লয়াৰজনক ৰাস্তাত বা টাউনখনত সকলোৱে দেখিছিলে আৰু কেনেকৈ মূৰ্খ বনিছিলে সেইটো দেখিছিলে। দিছ এপিছড উড হেভ বিকাম দ্য টকিং পইণ্ট অফ দ্য টাউন। According to Lutkins, his neighbors were the only people in the town who had missed seeing the lawyer and hence wanted to meet the lawyer. আৰু লুটকিন্সৰ মতে অকল তেওঁ সেই চুবুৰীয়াজনেহে লয়াৰজনক নেদেখিলে, গতিকে তেওঁলোকক চিনাকি কৰাই দিব বিচাৰে বা তেওঁলোক সেইকাৰণে ইচ্ছুক। হ'ল। নেক্সটটো চাওঁ আমি, মই জুম কৰিছোঁ, চাই ল'বা। Question number 4. After his first day's experience with the hack driver, the lawyer thinks to returning to New Million to practice law. যে প্ৰথম দিনাখনি অভিজ্ঞতাৰ পাছত তেওঁ নিউ মিলিয়নত ল' প্ৰেক্টিছ কৰিবৰ কাৰণে আহিম বুলি ভাবিছিলে। ডু ইউ থিংক হি উড হেভ ৰিকনচিডাৰ্ড দিছ আইডিয়া আফটাৰ হিজ ছেকেণ্ড ভিজিট? তেতিয়া দ্বিতীয়বাৰ যেতিয়া ভ্ৰমণ কৰিছিলে তেওঁ ৰিয়েল কথাটো গম পাইছিলে আৰু তেতিয়া আকৌ তালৈ যিটো ল' প্ৰেক্টিছ কৰিবলৈ যাম বুলি আশা কৰিছিলে সেইটো আকৌ আছিলেনে? আমি আনচাৰটো চাওঁ। আফটাৰ হিজ ফাৰ্ষ্ট ডেজ এক্সপিৰিয়েঞ্চ, প্ৰথম দিনৰ অভিজ্ঞতাৰ পিছত the lawyer wished to return to New Million to practice law. যে ল' প্ৰেক্টিছ কৰিবৰ কাৰণে তেওঁ পুনৰ ক'লৈ ঘূৰি আহিবলৈ বিচাৰিছিলে? নিউ মিলিয়নলৈ। However, he realized during his second visit that he had been taken for a ride by the hack driver, আৰু who himself was Lutkins. কিন্তু পাছত দ্বিতীয়বাৰ ভ্ৰমণ কৰোঁতে গম পাইছিলে যে যোনে তেওঁ ঘূৰাই পাইছিলে তেওঁ নিজেই লুটকিন্স আছিলে। আফটাৰ বিকমিং দ্য লাফিং ষ্টক অফ দ্য টাউন, যেতিয়া তেওঁ হাঁহিয়তাৰ পাত্ৰ হ'ল টাউনৰ সকলোৰে মাজত, ইট ৱাজ মষ্ট লাইকলি ডেট দ্য লয়াৰ উড হেভ এভইডেড হিজ ইনিচিয়েল আইডিয়া অফ ৱৰ্কিং দেয়াৰ। আৰু খুব সম্ভৱ তেতিয়া তেওঁ তাত ৱৰ্ক কৰাৰ যিটো হাবিয়াস আছিলে সেইটো ত্যাগ কৰিলে। এজ হি ৱাজ বিফুল্ড ইন হিজ ফাৰ্ষ্ট ভিজিট টু নিউ মিলিয়ন, যিহেতু প্ৰথমবাৰ ভ্ৰমণ কৰিবলৈ যাওঁতে তেওঁক মূৰ্খ বনোৱা হৈছিলে। তো কুৱেশ্যন নম্বৰ 5টো চাওঁ, তো চাই ল'বা, ৰখাই দিছোঁ। নেক্সট, ডু ইউ থিংক দ্য লয়াৰ ৱাজ গিলিবল? লয়াৰজনৰ কিবা ভুল আছিলে নেকি? হাউ কুড হি হেভ এভইডেড বিং টেকেন ফৰ এ ৰাইড? কেনেকৈ তেওঁ সেই ৰাইডটোত হেক ড্ৰাইভাৰজনৰ লগত নাযাবও পাৰিলেহেঁতেন, সেইটো আমাক সুধিছে। কেনেকৈ সেইটো ত্যাগ কৰিব পাৰিলেহেঁতেন? ইট কেন বি ছেড ডেট দ্য লয়াৰ্ছ ৱাজ গিলিবল, যে লয়াৰজন ভুল আছিল, লয়াৰজনৰ ভুল আছিলে, তেওঁ ভুল কৰিছিলে বুলি আমি ক'ব পাৰোঁ। হি কুড হেভ এভইডেড বিং টেকেন ফৰ এ ৰাইড ইফ হি হেড নটিছড হোৱাট দ্য হেক ড্ৰাইভাৰ ৱাজ ডুইং, যে হেক ড্ৰাইভাৰজনে যি কৰিছিলে সেইটো দেখি তেওঁ তেওঁৰ যাত্ৰাটো বা হেকখনত উঠি যোৱাটো এভইড কৰিব পাৰিলেহেঁতেন, ত্যাগ কৰিব পাৰিলেহেঁতেন। দ্য হেক ড্ৰাইভাৰ ৱাজ দ্য ওৱান হু ডিড অল দ্য টকিং এণ্ড দ্য লয়াৰ ৰিমেইনড এ মেয়াৰ স্পেক্টেটৰ। আৰু কৈছে যে কি হেক ড্ৰাইভাৰজন একমাত্ৰ মানুহ যিয়ে অকল কথা পাতিছিলে আৰু লয়াৰজন চব মানুহৰ লগতে তেওঁৱে কথা পাতিছিলে, গতিকে লয়াৰজনে স্পেক্টেটৰ মানে শুনিহে আছিলে আৰু অকল বা চাই আছিলে। দাছ দ্য লয়াৰ ৱাজ বিফুল্ড বাই দ্য হেক ড্ৰাইভাৰ, আৰু এনেকৈ লয়াৰজন হেক ড্ৰাইভাৰজনৰ দ্বাৰা কি হৈছিলে? মূৰ্খ বনিছিলে। হু হিমছেল্ফ ৱাজ অলিভাৰ লুটকিন্স, যোনজন নিজে কোন আছিলে? অলিভাৰ লুটকিন্স আছিলে। দ্য লয়াৰ কুড হেভ টেকেন কণ্ট্ৰল অফ দ্য প্ৰচিডিংছ বাই আস্কিং দ্য হেক ড্ৰাইভাৰ টু ষ্টেপ এছাইড এণ্ড বাই ডুইং হিজ ৱৰ্ক হিমছেল্ফ। আৰু আমি এইটো কথা ক'ব পাৰোঁ যে লয়াৰজনে কি কৰিব পাৰিলেহেঁতেনে? যে
হেক ড্ৰাইভাৰজনে যেতিয়া প্ৰথম গৈ কথা পাতেগৈ তাৰ পৰিৱৰ্তে তেওঁ নিজে কথা পাতিব পাৰিলেহেঁতেন ইনষ্টিড তাৰ পৰিৱৰ্তে তেওঁ কি কৰিলে হি এলাউড দ্য হেক ড্ৰাইভাৰ টু টেক কণ্ট্ৰল অফ দ্য চিটুৱেশ্যন তেওঁ হেক ড্ৰাইভাৰজনক গোটেই পৰিস্থিতিটো কণ্ট্ৰল কৰিবলৈ সুবিধা দি দিছিলে দ্য লয়াৰ ৱাজ টু ইম্প্ৰেছড বাই দ্য হেক ড্ৰাইভাৰ্ছ প্লিজেণ্ট এণ্ড ফ্ৰেণ্ডলি পাৰ্চনেলিটি যে লয়াৰজন খুব হেক ড্ৰাইভাৰজনৰ বন্ধুত্বসুলভ ব্যক্তিত্বৰ দ্বাৰা আকৰ্ষিত হ'ল এণ্ড দিছ ইজ হাউ দ্য ইম্প্ৰেশ্যন ডেট ৱাজ বিল্ড বাই লুটকিনছ ইন ফ্ৰণ্ট অফ দ্য লয়াৰ মেড হিম ছাকচিড ইন বিফুলিং দ্য লয়াৰ আৰু এনেদৰেই সেই ইম্প্ৰেশ্যনটো যিটো লুটকিনছৰ আগত বন্ধুত্বসুলভ বা আকৰ্ষণমূলক এটা ইম্প্ৰেশ্যন আনি দিছিলে হেক ড্ৰাইভাৰজনে বা লুটকিনছে কাৰ আগত লয়াৰজনৰ আগত সেইটোৱে সেই হেক ড্ৰাইভাৰজন বা লুটকিনছক কি কৰিছিলে যে লয়াৰজনক বিফুল কৰিবলৈ মানে মূৰ্খ সজাবলৈ সফল কৰাইছিলে তো সেইটো হ'ল আনচাৰটো চাই ল'বা তো টক এবাউট ইট সেইকেইটা টক এবাউটকেইটা মই তোমালোকক কৰি দিয়া নাই কুৱেশ্যন নম্বৰ 1টো আছে ডু উই কাম এক্ৰছ পাৰ্চন লাইক লুটকিনছ অনলি ইন ফিকশ্যন অৰ ডু উই এনকাউণ্টাৰ ডেম ইন ৰিয়েল লাইফ এজ ৱেল সেইবিলাক কুৱেশ্যন তোমালোকৰ ইমান ইম্পৰ্টেঞ্চ নাই হ'লেও মই জাষ্ট কৈ দিছোঁ যদি কিবা কৈ দিব লগা থাকে তোমালোকে কমেণ্ট কৰিবা মই কৈ দিম যে কি কৈছে ডু উই কাম এক্ৰছ পাৰ্চনছ লাইক লুটকিনছৰ নিচিনা মানুহ আমাৰ লাইফত কেতিয়াবা দেখিছোঁ নেকি অনলি ইন ফিকশ্যন অৰ ডু উই এনকাউণ্টাৰ ইন ৰিয়েল লাইফ যে ৰিয়েল লাইফ যিটো ফিকশ্যন বা ইমাজিনেশ্যনত বা চিনেমা মুভি বা কিতাপত পঢ়িবলৈ পোৱা বাহিৰেও ৰিয়েল লাইফত দেখিছোঁ নেকি এনেকুৱা মানুহ ইউ কেন গিভ এক্সাম্পলছ ফ্ৰম ফিকশ্যন তুমি কিবা ফিকশ্যনৰ পৰা দিব পাৰা মুভি পৰা বা বুকৰ পৰা দিব পাৰা অৰ নেৰেট এন ইনচিডেণ্ট ডেট ইউ হেভ ৰিড ইন দ্য নিউজ পেপাৰ বাতৰিৰ পৰা দিব পাৰা অৰ এন ইনচিডেণ্ট ফ্ৰম ৰিয়েল লাইফ আৰু তোমাৰ নিজৰ জীৱনৰ পৰাও দিব পাৰা যে লুটকিনছৰ নিচিনা ঘটনা তোমাৰ তেনেকুৱা আছে নেকি তো মোৰ তেনেকুৱা ঠিক নাই গতিকে বা ফিকশ্যনত কিছুমান আছেও ৰিয়েল লাইফত মোৰ তেনেকুৱা নাই তো তোমালোকৰ যদি তেনেকুৱা থাকে তোমালোকে লিখিব পাৰিবা তো সেইটো ইমান এক্সামৰ কুৱেশ্যন নহয় তো যদিহে কৰি দিব লগা হয় তোমালোকে তেন্তে কমেণ্ট কৰিবা মই সেইটো কৰি দিম ইয়াৰ পাছৰ ভিডিঅ'ত হু ইজ এ কনমেন অৰ কনফিডেঞ্চ ট্ৰিকষ্টাৰ কনমেন আৰু কনফিডেঞ্চ ট্ৰিকষ্টাৰ মানে কি হয় প্ৰবঞ্চক বা ঠগ কোনবিলাক মানুহ খুব কি হয় ঠগ বা আত্মবিশ্বাসী ট্ৰিকষ্টাৰ মানে ঠগ বা প্ৰবঞ্চক যি মানে মানুহক ঠগিব পাৰে কেনেকুৱাবিলাক মানুহে সাধাৰণতে ঠগিব পাৰে সেইটো সুধিছে তো সেইটো মই কৈ দিয়া নাই সেইটো তোমালোকৰ এক্সামৰ কাৰণে ইমান ইম্পৰ্টেণ্ট নহয় তো যদিহে কৈ দিব লগা হয় মই আকৌ কৈ দিছোঁ তোমালোকে কমেণ্ট কৰি দিবা দেন আই উইল ডু ইট চ' দিজ আৰ দ্য কুৱেশ্যনছ এণ্ড আনচাৰ অফ দিছ চেপ্টাৰ চ' মই আশা কৰিছোঁ তোমালোকৰ হেল্পফুল হ'ব চ' থেংক ইউ অল ভিডিঅ'টো ক্ল'জ কৰিছোঁ